এই সূত্ৰমতে আপুনি যদি কিবা এটা নকৰাকৈ থৈ দিয়ে, তেন্তে আপুনি এয়া কৰি শেষ নকৰালৈকে ই আপোনাক অশান্তি দি থাকিব। আজি নহয় কাইলৈ কৰিম, এই হ'ব দিয়া কাইলৈ কৰিম। আপুনি বহু সময়ত এই কথাষাৰ কিজানি শুনিছে, কেতিয়াবা হয়তো আপুনি নিজেও এষাৰ কথা কৈছে, কেতিয়াবা হয়তো কিবা কাৰণত আমি এই কথাটো ক'বলগীয়া হয়। কিছুমানৰ এনেদৰে কোৱাটো এক অভ্যাস হৈ পৰে, কিন্তু এই কাইলৈটো কেতিয়াও নাহে, ফলত আমি কৰিবলগীয়া যিবিলাক প্ৰয়োজনীয় কামবোৰ সেইবিলাক আৰু কৰা হৈ নুঠে। আৰু কৰা হ'লেও সময়ত নকৰিলে কামবোৰৰ মূল্য কমি যায় বা একেবাৰেই মূল্য নাথাকে। কথাটো এনেকুৱা নহয় যে কামবোৰ এনেদৰে পেলাই থৈ আপোনাৰ ভাল লাগে, এনেদৰে পিছলৈ পেলাই থোৱাৰ বাবে আপোনাৰ মনটো বেয়া লাগে, দুখী দুখী ভাৱ এটাই মনটোত ক্ৰিয়া কৰি থাকে আৰু এনে স্বভাৱ এটাই আপোনাক শান্তিটো থাকিবলৈ নিদিয়ে। জেই গাৰ্নিক এফেক্ট, এই সূত্ৰমতে আপুনি যদি কিবা এটা নকৰাকৈ থৈ দিয়ে, তেন্তে আপুনি এয়া কৰি শেষ নকৰালৈকে ই আপোনাক অশান্তি দি থাকে। মানুহৰ প্ৰকৃতি অনুসৰি মানুহে আৰম্ভ কৰা কাম এটা শেষ কৰিব বিচাৰে আৰু শেষ নকৰালৈকে মনত কিবা এটা অশান্তি লাগে। এই অশান্তিটো বিভিন্ন ধৰণে প্ৰকাশ হ'ব পাৰে, যাৰ এটা ৰূপ হ'ল দীৰ্ঘসূত্ৰিতা বা কাম পিছলৈ পেলাই থওঁ। জেচমিনৰ পৰীক্ষালৈ আৰু 3 মাহ আছে। জেচমিন হোষ্টেলত থাকে, মাক দেউতাকৰ লগত নাথাকে, গতিকে নিজৰ পঢ়াৰ কথা জেচমিনে নিজে চাবলগীয়া হ'ব। 3 মাহ আছে, পঢ়িম, এমাহমান সময় গ'ল, কিন্তু হাতত এতিয়াও 2 মাহ আছে। তাৰপিছত আহিল কলেজ উইক, তাৰপিছত আহিল ৱৰ্ল্ড ম্যাগাজিনখন উলিওৱাৰ সময় আৰু তাৰপিছত আন কিবা এটা, গতিকে 2টা মাহ প্ৰায় পাৰ হওঁ। পৰীক্ষালৈ মাত্ৰ 1 সপ্তাহ বাকী, সকলোৱে পঢ়াত লাগিল, গতিকে জেচমিনৰ মনত পৰিল যে পঢ়িব লাগিছিল। ক্লাছ নকৰা লেকচাৰবোৰৰ নোটবোৰ, কিতাপৰ পৰা ফটোষ্টেট আদি কৰোঁতে জেচমিনৰ আৰু 2 দিন লাগিল। এতিয়া কিন্তু জেচমিনৰ ভয় লাগিছে, হাতত মাত্ৰ 5 দিন বাকী আৰু পঢ়িবলৈ আছে ইমানবোৰ, তাতে মেজৰৰ পঢ়াখিনিতো আছেই, গতিকে একমাত্ৰ সহায় হ'ল ভগৱান বা আল্লাহ। পৰীক্ষা হৈ গ'ল, জেচমিনৰ পৰীক্ষা ইমান ভাল নহ'ল। জেচমিনে কচম খালে অহাবাৰ তাই পৰীক্ষা ভাল কৰিবই, আগৰ পৰা পঢ়িব, চব ৰেডি কৰি থ'ব, কিন্তু পিছৰ বাৰো একেই অৱস্থা, পৰীক্ষাৰ সময়ত আকৌ ষ্ট্ৰেছ। শংকৰৰ কথাটো আকৌ বেলেগ, শংকৰে ভাবে যে তেওঁ অফিচত খুব ভাল কৰিব, এনে উচ্চ গুণগত মানৰ কাম কৰিব যে সকলো আচৰিত হৈ যাব, বছে সকলোৰে সন্মুখত শংকৰক প্ৰশংসা কৰিব। শংকৰে অফিচত কিছুমান ৰিপৰ্ট তৈয়াৰ কৰিব লাগে, সদায় শংকৰে ভাবে যে এইবাৰ ৰিপৰ্টটো খুব ভাল কৰিব, সুন্দৰকৈ ফৰ্মেটিং কৰি মেলি এটা প্ৰফেচনেল ৰিপৰ্ট বছৰ সন্মুখত জমা কৰিব। কিন্তু কামটো খুব ভাল নহ'ব নেকি, কাইলৈ চাওঁচোন আৰু ভালকৈ কৰিব পাৰোঁ নেকি বুলি ভাবি থাকোঁতে শংকৰৰ কামটো কৰা হ'ল। শেষত সময় নথকাৰ বাবে দৌৰাদৌৰিকৈ কিবা এটা কৰি জমা দিয়ে, গতিকে কামৰ মান ইমান ভাল নহয়, গতিকে তেওঁৰ ভাগ্যত বছ আৰু সহকৰ্মীৰ প্ৰশংসা আজিলৈকে ঘটা নাই। এনে আপোনাৰো হৈ থাকে নেকি, ঘৰৰ কৰিবলগীয়া কামবোৰ যেনে বজাৰ কৰা, বাল্ব এটা বদলোৱা, বস্তু এটা বিচাৰি উলিওৱা আৰু অন্যান্য কামবিলাক সদায় থাকি যায়নে? অফিচৰ কামো তেনেদৰে পিছলৈ থওঁতে থওঁতে এদিন দৌৰাদৌৰিকৈ শেষ কৰিবলগীয়া হয় নেকি? ছাত্ৰ ছাত্ৰীসকলে সদায় ঘৰৰ কাম বা পৰীক্ষাৰ বাবে পঢ়িবলগীয়া কামবোৰ সময় শেষ হওঁ হওঁ অৱস্থাত কৰিবলগীয়া হয় নেকি? যদি হয়, তেতিয়াহ'লে আপোনাৰ এই অভ্যাস আজি সলাবৰ সময় হৈছে, নহ'লে কষ্ট কৰাৰ পিছতো আপুনি ভাবি থকা ধৰণৰ ফলাফল হয়তো আপুনি নাপাব। মানুহে কিয় কাম পিছলৈ পেলাই থয়? প্ৰথম কাৰণ হ'ব পাৰে, মোৰ এতিয়া কামটো কৰিবলৈ মন যোৱা নাই। কেতিয়াবা কোনো সময়ত কিছুমান কাম কৰিবলৈ আপোনাৰ মন নাযাব পাৰে, কিন্তু বহুতে এই কথাটোক এটা অজুহাত হিচাপে ব্যৱহাৰ কৰে আৰু সকলো কাম কৰাৰ সময়তে ইয়াক অজুহাত হিচাপে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰে। দ্বিতীয়তে, অসফল হোৱাৰ ভয়। বহু সময়ত আমি সফল হ'ব নোৱাৰিম বুলি ভয় কৰি আমি কামবোৰ নকৰাকৈ থাকোঁ। বিফল হ'ম বুলি ভাবিলে আমি যিমান পাৰোঁ সিমানে কামটো পিছুৱাই গৈ থাকোঁ, তেতিয়ালৈকে আমি এনে কৰোঁ যেতিয়ালৈকে কামটো কৰাৰ শেষ সীমা আহি নপৰে বা কামটো কৰাৰ আৰু কোনো প্ৰয়োজন নাথাকে। তৃতীয় কাৰণ, কামটো কেনেকৈ কৰিব পাৰি মই নাজানো, যিটো কাম মোক কৰিবলৈ দিয়া হৈছে মই সেই বিষয়ে একো নাজানো, তেনেহ'লে কামটো মই পিছলৈ পেলাই থোৱাৰ সম্ভাৱনা বহু বেছি। 4 নম্বৰ কাৰণ, সফল হোৱাৰ ভয়। সফল হোৱাৰ ভয় বিফল হোৱাৰ ভয়তকৈ বেছি ডাঙৰ। বহুতে সফল হ'ব বুলি ভয় কৰে,
আৰু ফলত কাম নকৰি পেলাই থৈ নিজে নিজৰ সফলতাক কুঠাৰাঘাত কৰে। সফল হ'লে কাম, ষ্ট্ৰেছ আৰু দায়িত্ব আদি বাঢ়ি যাব বুলি বহুতে ভয় খায় আৰু ফলত মনে মনে, বাহিৰত নকয় কিন্তু মনে মনে নিজৰ সফলতা নিবিচাৰে। আপোনাৰ মনৰ ভিতৰত এনে চিন্তাৰ প্ৰতিফলন ঘটে আপোনাৰ কাম আৰু ব্যৱহাৰ, আৰু সেইবাবে আপুনি সফল হোৱাৰ ভয়তে কামবোৰ পিছলৈ পেলাই গৈ। 5 নম্বৰ কাৰণ, ইণ্টাৰেষ্ট নোহোৱা বাবে। কিবা এটা কাম কৰিবলৈ যদি আপোনাৰ একেবাৰে ইণ্টাৰেষ্ট নাই, তেন্তে আপুনি সেই কামটো নকৰি পিছুৱাবলৈ চেষ্টা কৰে। পঢ়ি ভাল নালাগিলে ল'ৰা ছোৱালীয়ে, অফিচত বা ঘৰত কাম কৰি ভাল নালাগিলে ডাঙৰ মানুহে সেই কাম নকৰি পিছুৱাই থ'বলৈ ইচ্ছা কৰে। কামবোৰ একেঘেয়ামিৰে ভৰা হ'লেও এইবোৰ কৰিবলৈ অশান্তি পায় বহুতে কামবোৰ পিছলৈ পেলাই থৈ দিয়ে। 7 নম্বৰ কাম, বিদ্ৰোহ কৰিবলৈ আৰু বাধা দিবলৈ। কেতিয়াবা কোনোবাই আপোনাক জোৰকৈ কিবা এটা কাম কৰাবলৈ চেষ্টা কৰিলে আপুনি সেই কামটো নকৰাকৈ থাকি পিছলৈ পেলাই দিয়ে। ছাত্ৰ ছাত্ৰীৰ ল'ৰা ছোৱালীয়ে এনে কৰে, কিন্তু লগতে ডাঙৰ মানুহে এনেকুৱা কৰে। আপুনি আপোনাৰ ল'ৰা ছোৱালীক, নিজৰ পত্নী, বাপতি বা আন কাৰোবাক কিবা এটা কৰিবলৈ ক'লে, কিন্তু যদি তেওঁৰ কামটো কৰিবলৈ মন নাই বা আপোনাৰ ব্যৱহাৰ বেয়া পায় বা আন যিকোনো কাৰণত আপোনাৰ বিৰুদ্ধে তেওঁ বিদ্ৰোহ কৰিবলৈ, তেওঁলোকে কামটো নকৰিব পাৰে। কাৰোবাক বাধা দিবলৈ আপুনি কাম এটা নকৰাকৈ পেলাই থ'ব। যি কাৰণতে আপুনি কামবোৰ পিছলৈ পেলাই নথওক কিয়, এই অভ্যাসটোৱে কিন্তু আপোনাৰ বাবে নানা সমস্যা সৃষ্টি কৰিব পাৰে। আপোনাৰ জীৱনত যিবিলাক লক্ষ্য আছে, সফল হোৱাৰ যি ইচ্ছা আছে, তাক এই অভ্যাসে কিন্তু সম্পূৰ্ণৰূপে ধ্বংস কৰি পেলাব পাৰে। পিছলৈ কাম পেলাই থ'লে আপুনি কিদৰে সফল হ'ম বুলি আৰু লক্ষ্যবোৰ লাভ কৰিম বুলি ভাবিব পাৰে। পৰিয়াল একোটাত এই স্বভাৱটোৱে নানা অশান্তি সৃষ্টি কৰাৰ লগতে সম্পৰ্কবোৰ নষ্ট কৰাটো এক মুখ্য ভূমিকা ল'ব পাৰে। পিছলৈ পেলাই থোৱা অভ্যাসটো আঁতৰ। সফলতা, লক্ষ্য লাভ, সুখ আৰু শান্তিৰ বাবে আপুনি এনে ধ্বংসকাৰী অভ্যাস এটা বাদ দিবই লাগিব। কেনেদৰে এই পিছলৈ পেলাই থোৱা অভ্যাসটো আঁতৰ কৰিব, এইকেইটা উপায়ে আপোনাক এনেকুৱা কৰাত, এই বেয়া অভ্যাসটো আঁতৰ কৰাত সহায় কৰিব। নিজকে পুৰস্কাৰ দিব। আপুনি যেতিয়া কিবা এটা অভ্যাসৰ বাবে নিজকে পুৰস্কৃত কৰে, তেতিয়া সেই অভ্যাসটো আগলৈকো কৰি থকাৰ বাবে আপুনি বেছিকৈ অনুপ্ৰাণিত হয় আৰু ই লাহে লাহে এক স্থায়ী অভ্যাসত পৰিণত হয়। নিজকে পুৰস্কৃত কৰিলে সুখানুভূতি প্ৰদান কৰা ডোপামাইন নামৰ এটা নিউৰো ট্ৰান্সমিটাৰ আমাৰ ভিতৰত চিক্ৰেশ্যন হয়, প্ৰৱাহ আৰম্ভ কৰে। লাহে লাহে এই অভ্যাসটোৰ সহায়ত আপুনি নিজৰ কামৰ লগত আনন্দৰ এক অনুভূতিক সংযোগ কৰিব পাৰে, আৰু এনে কৰিব যদি পাৰে, কামটো আকৌ কাম হৈ নাথাকি আপোনাৰ বাবে এক আনন্দৰ বস্তু হৈ পৰে। তেতিয়া কৰিবলৈ মন নোযোৱা কামবোৰো আপুনি কৰিবলৈ লাগিব। সৰু কাম এটা বা ডাঙৰ কাম এটাৰ সৰু অংশ এটা সম্পন্ন হ'লে নিজকে পুৰস্কৃত কৰক। এনে পুৰস্কাৰ আপুনি ভাল পোৱা যিকোনো বস্তু হ'ব পাৰে, এটা চকলেট হ'ব পাৰে, 10 মিনিট সময় গেম এটা খেলা হ'ব পাৰে, 10 মিনিট টিভি চোৱা, 5 মিনিট সময় কিতাপ এখন পঢ়া বা আন কিবা এটা পুৰস্কাৰ দিয়াৰ অভ্যাসটোৱে আপোনাক এই কামবোৰ কৰিবলৈ সহায় কৰে। ডাঙৰ কাম এটাক সৰু কৰি লওক। যদি আপোনাৰ ডাঙৰ কাম এটা কৰিবলগীয়া আছে আৰু সেইবাবে আপুনি এইটো কৰিব পৰা নাই, তেন্তে তাক ভাঙি ভাঙি কিছুমান সৰু সৰু টুকুৰা কৰি লওক। ইয়াক ভাগ ভাগ কৰি ল'লে আপোনাৰ কামটো কৰিবলৈ সুবিধা হ'ব। এতিয়া আৰম্ভণিৰ সৰু কাম এটা লৈ সেই কামটো কৰি শেষ কৰক। এইটো শেষ হ'লে তাৰ পিছৰ সৰু কাম এটা লওক আৰু সেইটো শেষ কৰক। এনেদৰে কৰি গ'লে আপোনাৰ কামটো কৰিবলৈ মনো যাব আৰু লগতে আপুনি কৰি আহোঁতে সৰু সৰু কামবোৰ মিলি মিলি ডাঙৰ কামটো কৰা শেষ হ'ব। পৰিৱেশটো সজাই লওক। যদি আপুনি পাৰে, ধ্যান ভংগকাৰী কাৰকবোৰ, আপোনাৰ মোবাইল ফোনটো, মানুহ, অন্য কিবা বস্তু ইত্যাদি নথকা এটা পৰিৱেশ বাছি লওক। কাম এটা কৰোঁতে যদি সন্মুখত টিভিটো চলি থাকে, ই আপোনাৰ কামটোৰ প্ৰতি মনোযোগ ভংগ কৰিব পাৰে। তেনেদৰে কোনোবাই কথা পাতি থাকিলেও বা আপোনাৰ মোবাইলটোত কিবা এটা ন'টিফিকেশ্যন আহিলেও আপোনাৰ এটা কাম কৰাত দিগদাৰী হ'ব পাৰে। তেনেদৰে কাম এটা কৰিবলৈ লওঁতে যদি ফোনটো হাতত থাকে, তেতিয়াও কামটো এৰি আপুনি ফোনটোত মনোযোগ দিব পাৰে। এই মনোযোগ ভংগকাৰী কাৰকবোৰ পৰিৱেশৰ পৰা আঁতৰাই লওক। যদি সেইবোৰ আঁতৰ কৰিব নোৱাৰি, তেন্তে আপুনি আন এক ঠাইলৈ আঁতৰি গৈ কামটো কৰিব পাৰে। কামটো পিছলৈ পেলাই থ'বলৈ মন নাযাব যদিহে আপুনি কামটো কৰি আনন্দ পায় আৰু কাম কৰাৰ পৰিৱেশটো ভাল কৰিলে আনন্দ সহজতে পাব পাৰে। মাত্ৰ আৰম্ভ কৰক। যদি কাম এটা কৰিবলগীয়া আছে, কামটো মাত্ৰ আৰম্ভ কৰাটোৰ ওপৰত জোৰ দিয়ক। আৰম্ভ কৰিব পাৰিলে আপুনি কামটো কৰি থকাৰ আৰু কৰি শেষ কৰাৰ সম্ভাৱনাও বহুত বেছি হ'ব।
এবাৰ আৰম্ভ কৰিলে আপুনি কামটো অবিৰতভাৱে কৰি যাবলৈ নিজকে জোৰ কৰিব পাৰিব। আৰম্ভ কৰা মানে কামটোৰ আধাখিনি হোৱা বুলি ডাঙৰ মানুহে কৈ থৈ গৈছে। তেওঁলোকে কৈছে যে যদি আপুনি আৰম্ভ কৰিছে তাৰমানে ইতিমধ্যে কামটোৰ আধা হ'লেই, বাকী আধাহে বাকী আছে। কথাটো সঁচা, আৰম্ভ কৰা কামটো শেষ নকৰালৈকে আপোনাৰ মনটো উগুল থুগুল লাগি থাকিব আৰু ই আপোনাক কামটো শেষ কৰিবলৈ পিছফালৰ পৰা হেঁচুকি থাকিব। কাম এটা আৰম্ভ কৰোঁতে প্ৰথমতে সৰু ষ্টেপ এটা লওক। প্ৰথমতে কৰিবলগীয়া ষ্টেপটোৰ ক্ষেত্ৰত একেবাৰে সহজ কাম এটা ল'ব, যাতে আপুনি লগে লগে পলকতে তাক কৰিব পাৰে। তেনে কৰিলে তাৰ পিছৰ ষ্টেপ বা পৰ্যায়টো কৰিবলৈ আপোনাৰ মন যাব। কাম এটা ড্ৰাফ্ট হিচাপে কৰক। ধৰি লওক আপোনাৰ চিঠি এখন লিখিবলগীয়া আছিল, কিন্তু আপুনি কামটো পিছলৈ পেলাই থৈছে। তাকে নকৰি এবাৰ বহোঁতেই, প্ৰথমবাৰ বহোঁতেই চিঠিখনৰ এটা ড্ৰাফ্ট বা খচৰা লিখি উলিয়াওক। হয়, ড্ৰাফ্টটো প্ৰথমবাৰতে ভাল নহ'ব পাৰে, সেইটো সঁচা কথা, কিন্তু আপোনাৰ চিঠিখনে মোটামুটিভাৱে এটা ৰূপ পালে, এতিয়া আপোনাৰ কাম হ'ল এই ড্ৰাফ্টটোকে আপুনি আৰু অলপ উন্নীত কৰাটো আৰু অলপ ভাল কৰাটো। তেতিয়ালৈকে আপুনি ইয়াক আৰু অলপ ভাল কৰি গৈ থাকিব পাৰে যেতিয়ালৈকে ই আপোনাৰ বাবে গ্ৰহণযোগ্য নহয়, আপুনি বিচৰা ধৰণৰ নহয়, তেতিয়ালৈকে আপুনি সেইটো ভাল কৰিব লাগিব। এই পদ্ধতিটো আপুনি আন কিছুমান কামতো ব্যৱহাৰ কৰিব পাৰে, ৰিপৰ্ট লিখা, কিতাপ লিখা, কিবা প্ৰবন্ধ লিখা, আৰ্টিকল লিখা, কিবা যন্ত্ৰ এটা বনোৱা, ছবি অঁকা, প্ৰেজেণ্টেশ্যন বনোৱা বা তেনেকুৱা ধৰণৰ আন নানা কামত আপুনি এই পদ্ধতিটো সহজতে ব্যৱহাৰ কৰিব পাৰে। অৰ্থাৎ ড্ৰাফ্ট প্ৰথমবাৰ বহিয়ে ড্ৰাফ্টটো বনাই পেলোৱাৰ যিটো হেবিট আছে বা সেই মেথডটো আপুনি ব্যৱহাৰ কৰক। লিষ্ট এখন বনাওক আৰু কাম কৰি যাওক। নিজৰ কৰিবলগীয়া কামবোৰৰ এখন তালিকা কৰি লওক আৰু এই তালিকাখনৰ মতে কামবোৰ কৰা আৰম্ভ কৰক। দেখাত সৰু হ'লেও এই উপায়টো কিন্তু খুব প্ৰয়োজনীয় আৰু কামত অহা, আৰু সেইবাবে মই বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ঠাইত এই কথাটো কৈছোঁ। তালিকাখন সদায় ৰাতিপুৱা হাতত লওক আৰু তাৰ কামবোৰ কৰি যাওক। কাম পিছলৈ পেলাই থোৱাৰ পৰা আঁতৰি আহিবলৈ ই এটা বিৰাট ইফেক্টিভ উপায়। মন নগ'লেও আপুনি তালিকাত থকা কামবোৰ কৰি যাব লাগে। তালিকাত যদি লিখা আছে তেতিয়াহ'লে আপুনি যিহেতু কামটো কৰিবই, ই লাহে লাহে পিছলৈ পেলাই থোৱা অভ্যাসটো আপোনাৰ নোহোৱা কৰিব আৰু ই সঁচাকৈ বিৰাট কাৰ্যকৰী, বিৰাট ইফেক্টিভ। এবাৰ অভ্যাসটো আঁতৰি গ'লে আপুনি মাত্ৰ তালিকাখন কৰা কামটোত অলপ চকু ফুৰাব লাগিব আৰু পিছলৈ দুই এটা সাল সলনি কৰিব লাগিব যাতে তালিকাখনে আপোনাৰ বাবে ষ্ট্ৰেছৰ সৃষ্টি নকৰে। ইয়াৰ আন এটা সুবিধাও আছে, আপোনাৰ আটাইবোৰ কাম তালিকাবদ্ধ কৰি ৰাখিলে আপুনি কামবোৰ পাহৰি নাযায়, ফলত আপোনাৰ যিমানবোৰ কৰিবলগীয়া কাম আছে আপুনি সকলোবোৰ কৰি শেষ কৰিব পাৰিব। এইকেইটা সহজ উপায়েৰে আপুনি সহজে কামবোৰ পিছলৈ পেলাই থোৱা যিটো অভ্যাস আছে সেই অভ্যাসটো এৰিব পাৰিব। এই অভ্যাসটো এৰিব পাৰিলে কামবোৰ সময়মতে কৰি আপোনাৰ মনটো বহু ভাল লাগিব আৰু কাম কৰিলে তাৰ ফলাফলো আপুনি লাভ কৰা আৰম্ভ কৰিব। কাম পিছলৈ পেলাই থোৱা অভ্যাসটোৰ সলনি আজিৰ কাম আজিয়েই এই মেজিক ফৰ্মুলাটো ব্যৱহাৰ কৰক আৰু চাওকচোন আপোনাৰ জীৱনটোতো ই কিমান মেজিকৰ সৃষ্টি কৰে।